Happy Diwali! Happy Diwali! নমস্কাৰ সকলোকে পুন প্ৰথমে পোহৰৰ উৎসৱ দীপাৱলীৰ অলেখ শুভকামনা জনাইছো আপোনালোক সকলোকে কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই চাগে আৰু মোৰো বৰ্তমান ভাল কাৰণ এতিয়া দিৱালী হৈ আছে যেহেতু মানে আজিৰ পৰা আৰম্ভ হৈছে সেইকাৰণে কিমান মনটো ভাল লাগি আছে মানে মই আপোনালোকক ক'ব নোৱাৰো কাৰণ মই দিৱালীলে বহুত মানে অপেক্ষা কৰি থাকো কাৰণ দিৱালী উৎসৱটোৱে মোৰ বহুত বেছি প্ৰিয় কিয় জানেনে আপোনালোকে মানে নিজৰ ঘৰখন যে আমি চাকি বন্তিৰে পোহৰাই ৰাখো আৰু দুদিনকৈ কিমান ভাল লাগে হয়নে সকলো ফালে পোহৰ আৰু আজিকালিতো বহুত ধুনীয়া ধুনীয়া ঘৰবিলাকত ডেকোৰেশ্যন কৰে লাইটিঙৰ হয় নাই সেইবাবে ময়ো অলপকৈ নিজৰ ঘৰখন সজাইছো যিমানখিনি পাৰো তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো আৰু ভিডিঅ'টি শেষলৈকে চাব কিন্তু হা আৰু মোৰ নতুন চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলো এয়া চাকিখিনি ৰেডি কৰি থৈছো সন্ধিয়া লগে লগে দিম সেইবাবে এয়া দেখিছে সন্ধিয়া হল আৰু চাকি দিছো এতিয়া এই সময়খিনি কিমান ভাল লাগে ন সকলোৰে ঘৰে ঘৰে চাকি দেখো আৰু কিমান মনটো ভাল লাগে সকলোৰে ঘৰখন পোহৰ হৈ থাকে আৰু ইয়া দেখিছেনে মই নিজে যিমানখিনি পাৰো আৰু সৰু সুৰাকে ডেকোৰেশ্যন কৰিছো এয়া দেখিছে মই কিন্তু এইবিলাক কৰি খুব বেছি ভাল পাওঁ যিখিনি বস্তু আছে মই সেইখিনি সজাবলৈ চেষ্টা কৰো আপোনালোকে কেনে পাইছে ভিডিঅ'টি কমেন্টত জনাবলৈ নাপাহৰিব এয়া চাওক ভন্টি আৰু মই দিৱালী মানে দুদিনৰ আগতে আমি লাইটখিনি মানে লগাই থৈ দিছো আৰু নিজৰ ঘৰখন যেনেকুৱাই হওক পকা কেঁচা ভঙা চিঙা কিন্তু নিজৰ ঘৰখন সদায় নিজৰে হয় নাই কাৰণ মই খুব বেছি নিজৰ ঘৰখনক মানে ধুনীয়াকৈ সজাবলৈ চেষ্টা কৰোঁ যিমানখিনি পাৰোঁ আৰু এয়া আমাৰ ঘৰখন দেখিছে ভন্টিয়ে মই এনেদৰে লাইট লগাওঁ প্ৰতিবাৰেই লগাওঁ এবাৰ বুলি নহয় আৰু চাওকচোন নিজৰ ঘৰখনৰ সমান আন ক'তো মানে পোৱা নাযায় মই ভাবোঁ নিজৰ ঘৰখনত থকা সময়খিনি কিমান সুখৰ সময় সকলোৰে হয় নাই আৰু এয়া দেখিছে ভন্টি আৰু মই ফুলজাৰিও জ্বলালোঁ লগতে মা আইতা লগত ফটো উঠিলোঁ ভিডিঅ' বনালোঁ আৰু অকণমান ফূৰ্তি কৰিলোঁ যোৱাকালি সন্ধিয়াটো খুব বেছি ভালকৈ গ'ল আমাৰ ভিডিঅ'টি আপোনালোকে দেখিছে আৰু এয়া আইতা আজিলৈ ইমানেই ভিডিঅ'টি কেনে পালে জনাব বাই বাই